আজি বিটিআরত দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ ভোট গ্ৰহণ। কোকৰাঝাৰ আৰু চিৰাং জিলাৰ 19টা পৰিষদীয় সমষ্টিৰ বাবে পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হৈছে ভোট গ্ৰহণ। বেলটত বন্দী হ'ব হাগ্ৰামা মহিলাৰীকে ধৰি 104গৰাকী প্ৰাৰ্থীৰ ভাগ্য। ইতিমধ্যে 7 ডিচেম্বৰত 21টা সমষ্টিৰ বাবে সম্পন্ন হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন। 12 ডিচেম্বৰ অৰ্থাৎ শনিবাৰে অনুষ্ঠিত হ'ব ভোট গণনা। আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ। পুৱাৰে পৰা এইদৰে ভোট কেন্দ্ৰত দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে। আজি দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ বিটিআৰত আৰু এয়া দেখিবলৈ পোৱা গৈছে ৰাতিপুৱাই দৃশ্য। সকলোৱে আহিছে ভোট দিবলৈ। আৰু কোকৰাঝাৰ আৰু চিৰাং জিলাৰ 19টা পৰিষদীয় সমষ্টিৰ বাবে পুৱা 7 বজাৰ পৰাই আজি অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ দেখিবলৈ পোৱা গৈছে আৰু কোভিড প্ৰটকল সকলো মানি চলা হৈছে। আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক। আৰু বেলটত বন্দী হ'ব হাগ্ৰামা মহিলাৰীকে ধৰি 104গৰাকী প্ৰাৰ্থীৰ ভাগ্য। ইতিমধ্যে 7 ডিচেম্বৰত 21টা সমষ্টিৰ বাবে সম্পন্ন হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰু আজি দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন। আমি পোনপটীয়া সম্প্ৰচাৰ যাবলৈ বিচাৰিছোঁ। কোকৰাঝাৰৰ পৰা আছে আমাৰ সাংবাদিক জাইক্লং ব্ৰহ্ম। জাইক্লং, পোনে পোনে আপোনাৰ ওচৰত আহিছোঁ। আজি দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ, ৰাতিপুৱাৰে পৰা শাৰী দেখিবলৈ পোৱা গৈছে, দীঘলীয়া শাৰী। আপুনি যিহেতু তাত উপস্থিত আছে, কি পৰিৱেশ? হয় হয়, নিশ্চয় মঞ্জুশ্ৰী, মই য'ত উপস্থিত আছে, মই কোকৰাঝাৰ যিটো 45 জন পলিং ষ্টেচনত মই উপস্থিত আছোঁ। ইয়াত যিটো হাগ্ৰামা মহিলাৰ দেৱৰগাঁৱত হাইস্কুলত ইয়াত আজি ভোটদান কৰিব। ইতিমধ্যে ইয়াত ভোটদান হৈছে, যিহেতু 7:30 বজাৰ পৰা আৰম্ভ হৈছে গোটেই 2টা ডিষ্ট্ৰিক্টত, চিৰাং আৰু কোকৰাঝাৰ আজি ভোটদান হ'ব। ইতিমধ্যে আজি যিটো ভোটদান ভোটাৰ সংখ্যা আছে 10,22,22,000 আছে, আৰু ইয়াৰ পিছত ভোটাৰসকল ইতিমধ্যে আজি ভোটদান দিব। আৰু এই দুটা যিটো জিলা, এই জিলাত আজি মানুহবিলাকে ইতিমধ্যে ৰাতিপুৱাৰ ভাগত আহি থকা আমি দেখিবলৈ পাইছোঁ। কেমেৰা পাৰ্চন চান্দুক মই য'ত আছে, ইতিমধ্যে ইয়াত ভোটদান আহিছে। কিন্তু এটা উল্লেখ কৰিব লাগিব, যিটো প্ৰশাসনে ইতিমধ্যে ঘোষণা কৰিছে যে কোভিড-19ৰ যিটো ভয়াৱহ যিটো ৰোগ, তাৰ কাৰণে ইতিমধ্যে ইয়াত ভিতৰত সোমোৱা মানুহবিলাকত ইয়াত হাতত চেনিটাইজ কৰা আমি দৃশ্য দেখাইছে। চেনিটাইজ কৰি আৰু মুখত মাস্ক লগাবৰ কাৰণে ইতিমধ্যে নিৰ্দিষ্ট আছে চৰকাৰে, তাত লৈ পেলাই ইতিমধ্যে ইয়াত ভিতৰত সোমাই দিয়া আছে। আমি এই পৰিৱেশ দেখাই আছে। কিন্তু আজি যিটো কোকৰাঝাৰত যিহেতু আজি যিটো কোকৰাঝাৰ অকল কোকৰাঝাৰ জিলা, কিন্তু 12টা কনষ্টিটিউৱেণ্সিত আজি ভাগ্য নিৰ্ণয় হ'ব। আৰু ইয়াত যিটো কোকৰাঝাৰ অকল 6,35,000 ভোটাৰে আজি ভোটদান কৰিব। আৰু ইয়াত কেণ্ডিডেট যি 74জন কেণ্ডিডেট আছে, আৰু ইয়াত পলিং ষ্টেচন 506টা যিটো আছে, ইতিমধ্যে আমি কৈছোঁ দুটা মিলি কিন্তু 104জন যিটো আজি যিটো কেণ্ডিডেট, এই কেণ্ডিডেট আজি নিজৰ ভাগ্য ল'ব। আমি এই দৃশ্য দেখাইছোঁ, কেমেৰা পাৰ্চন চানচুমে দেখাই আছে। আপুনি ভোট দিলে নে? ভোট দিলে? কেনেকৈ লাগিছে? ভাল লাগিছে। আগত দিছিলে ভোট? এইবাৰ হয়, ইতিমধ্যে ভোট দি ওলাই অহা আমি ব্যক্তিসকলক মতামত জানিব চেষ্টা কৰিম। আমি উল্লেখ কৰিব লাগিব যে ইতিমধ্যে যিটো হাই প্ৰফাইল নেতা ইতিমধ্যে বিভিন্ন চেণ্টাৰে ইতিমধ্যে প্ৰমীলা ৰাণী ব্ৰহ্ম, ধনেশ্বৰ গায়াৰী আৰু প্ৰতিভা ব্ৰহ্মৰ ইতিমধ্যে ভোট দিছে বুলি আমি ইতিমধ্যে ক'ব পাৰিছোঁ। কিন্তু যিটো BPF মুৰব্বী হাগ্ৰামৰ ফালে এইখন যিটো দেৱৰগাঁও হাইস্কুলত ভোটদান কৰিব, কিন্তু কণ্টেক্ট অফিচতে আহিব, কিন্তু এতিয়াও আহি পোৱা নাই। মই ইয়াত ইতিমধ্যে ইয়াৰ ৰাইজ ভোট দি পেলাই ওলাই অহা দৃশ্য আমি দেখাম, যিহেতু ইয়াৰ পৰিৱেশ আমি দেখাই আছোঁ। কিন্তু ইয়াত যিমান ব্যক্তি আহিব লাগে ৰাতিপুৱা ভাগত, যিটো 8টা বজাৰ সময়লৈকে ইয়াত মানুহ, কিন্তু ভিৰটো আমি কম দেখিবলৈ পাইছোঁ। আমি এই উল্লেখ কৰিব যিটো ৰাতিপুৱা ভাগত ভোট দিয়া অলপ কম হয়, যিটো ঠাণ্ডা বতৰ কম হ'ব পাৰে। বাইদেউ, আপুনি ভোট দিলে? মনত নাই, বছৰে বছৰে দি থাকো। ৰাতিপুৱা পিছত আহিব ভোট দিলে? ইতিমধ্যে ভোট দিয়া ওলাই অহা মই ব্যক্তিসকলৰ পৰা ইতিমধ্যে ভোট দিলেই। কিন্তু আমি ক'ব লাগিব ইয়াত মানুহৰ সংখ্যা বহুত কম, কণ্টেক্ট পিছতে আহিব, ঠাণ্ডাৰ বতৰৰ কাৰণে অহা নাই বুলিও আমি ক'ব লাগিব যিহেতু। কিন্তু এইখন ভোট চেণ্টাৰত হাগ্ৰামলৈ আজি ভোটদান কৰিব। হয় মঞ্জুশ্ৰী। হয় জাইক্লং ব্ৰহ্ম, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু পুৱাৰে পৰা এইদৰে দেখিবলৈ পোৱা গৈছে যথেষ্ট লোক ওলাই আহিছে আৰু বহুতো লোক ওলাই আহিবলৈ বাকী আছে ইতিমধ্যে আমাৰ সাংবাদিকে উল্লেখ কৰিছে। আৰু 7 ডিচেম্বৰত 21টা সমষ্টিত হৈছিল নিৰ্বাচন।
আৰু ভোট গ্ৰহণ হৈছিল আৰু আজি পুৱাৰে পৰা ভোট কেন্দ্ৰ দিখলি হাই দেখিবলৈ পোৱা গৈছে আৰু দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ আজি ভোট গ্ৰহণ বিটিআৰত অনুষ্ঠিত হৈছে আৰু ইতিমধ্যে ৰাতিপুৱাৰে পৰা বিভিন্ন লোক ওলাই অহা দেখিবলৈ পোৱা গৈছে কোকৰাঝাৰ চিৰাঙৰ ১৯টা পৰিষদীয় সমষ্টিত আজি ভোট গ্ৰহণ চলি আছে পুৱা ৭ বজাৰ পৰাই